চুর উলাইছে। এইবার আকো এলা পেঁচা চুর নহয়, বিলাসী চুর। নগাঁওৰ দীপেন বৰদলৈ নামৰ ব্যক্তিজনৰ ঘৰত চুৰে চুৰ কৰিলে এক ব্যতিক্ৰমী ষ্টাইলত। চুৰে গৃহস্থৰ ঘৰতে পান কৰিলে বিলাসী সুৰা, গৃহস্থৰ পাকঘৰতে বনাই খালে খিচিৰি। উহ ৰাম, আৰু এভাগ কৰ্মৰ কথা ক'লেতো আপোনাৰো চকু মূৰত উঠিব। চুৰে গৃহস্থৰ ঘৰতে চুলিও কাটি গ'ল, পাছে বেচেৰা আৰক্ষীহে ফুটচেলেকি থাকিব লগা হ'ল। চুৰে ঘৰখনৰ বহুখিনি বস্তু লৈ উধাও হ'ল। কৰ্মসূত্ৰে মৰাণত থকা গৃহস্থহে বিলাই নাইকিয়া হ'ল। হয় দেই, চুৰৰো যে কি নমুনা! নামভৰ্তি চলি আছে। ইডিয়া ট্ৰাষ্টৰ সহযোগত আৰু অসম মিডিয়া এণ্ড কমিউনিকেশ্যন ইনষ্টিটিউটৰ সৌজন্যত সাংবাদিকতাৰ তিনিমহীয়া, ছয়মহীয়া আৰু এবছৰীয়া ব্যৱহাৰিক পাঠ্যক্ৰম। শিক্ষণকালত ডিজিটেল মিডিয়া প্লেটফৰ্মৰ সৈতে কাম কৰাৰ সুযোগ। যোগাযোগ এক্সেল জুনিয়ৰ কলেজ মাৰোৱাৰীপট্টি, বেংক অৱ বৰোদাৰ সমীপত, নগাঁও অসম। যোগাযোগ 9101050684।